15 বছৰ হল এটা দোকান দিয়া রাতি 1:30তে উঠে অ 1:30তে ডেটার পর আপনাকে কাম কই থাকে অ আর কুয়ে কি দিয়া তেন হল এটু টেকলিম খ দিয়া পিঠা বনাই আছে ন যে কিমান মান বিক্রি যায়ব এটা আমার হিসাব না হয় আর কিমান মান বিক্রি যায় তাহলে তো বিয়া দা গেছি লড়াতো ভাবি আছে Hey, good morning, friends. Apnalokok swagatam janaisu mur notun vlogor majoloi aru ratipa ulai aisilu moi kichu kamot aru sei somote moi lok palu mur bailo bondhu Anup aru Jubonok. Ki khobor? Bhal, tor bhal padu. Bohut dinor lok palu bandilo. Jubon, bohut dinor lok palu dei bandilo. Bohut dinor murot. Bapre. Toke morning walk kori asa naki? Aru majhe majhe enege. Enege hot pant pini. Majhe majhe ai thakbo aru enege aru. Boriya kopa ahila ekdom ghor pai. Ghor pai, ghor pai, ghor pai khuskai ahi asa. Khuskai ahi asa. Pura. কত কত কিমান রাউন্ড দিলা না এখিনি আউটে একদম ভাবরে ভাগল লাগিছে পেট তো কমাবো লাগিব রে পেট তো কমাবো লাগিব আ বলা বলা আমি যাও লবি ফলে এফালে যাও এফালে কোন ফলে গলে ভালো হবো পারু আমি ও চা খাবো লাগিছিল চা খাবলে সাহর দোকান এখন চাইবো লাগিব ভালছে আৰু মৰ্নিং 5 বাজিছে আৰু 5 বজাৰ সময়তে দেখিছে গুৱাহাটী খাৰ পাই উঠিছে আসলে 4টা 3টা কিমান সময়তে গুৱাহাটীখন খাৰ পাই উঠে আৰু বহু লোকৰ সমাগম হয় কি কামত আহিছিল কি কামটো মোৰ হোৱা নাই হ'ব কিছু সময়ৰ পাছতে এটো বাৰু মোৰ এটা পার্সোনাল কাম কিন্তু তাৰ মাজতে এওঁলোকৰ হৈতে অলপ যাও কিবা কিবি যদি মৰ্নিং চাহটা কি খাব পাও যেহেতু টেকেলি মুখত দিয়া পিঠা আৰু এবোৰ খুব ফেমাস গুৱাহাটীৰ ৰাজপথত ৰাতিপুৱাৰ সময়ত আৰু নাইট সুপৰত আপাৰ আসামৰ পৰা অহা মানুহবোৰে এই টেকেলি মুখত দিয়া পিঠা বা এইবোৰ খুব জুতি লয় আহকচোন চাওঁ আজি পোৱাৰ ভাগত কি কি আমি পাওঁ আৰু আহি আহি আমি ৰলোহি এখন দোকানত বাইদেউয়ে দোকান দিছে বৰ বঢ়িয়াকৈ সদায় পোৱা ইয়াত বাইদেউ বহে আৰু বাইদেউৰ লগত দাদাও থাকে আৰু বাইদেউহঁতে পোৱাৰ সময়তে আহে নেকি বাইদেউ বেছিভাগ তিনিটা দহ মিনিট আগত মানুহ থাকে নে তেতিয়া থাকে আৰু এইটো কি বনাইছে টেকেলি মুখত দিয়া পিঠা এইবোৰ আপুনি কেতিয়া ৰেডি কৰে ৰাতিয়ে ৰেডি কৰে আপোনাৰ ব্যৱসায় কেনেকুৱা চলে এনে বাইদেউ কিবাকে চলি আছো আৰু আগৰ দৰে সেই ব্যৱসায় নাই বস্তুৰ দাম ঢেৰ এতিয়া আগতে আছিল চাউলৰ দাম কমাইছিল রিফাইনের দাম কমাইছিল এতিয়াতো রিফাইন ডাবল দাম হৈছে 13 14 কাৰ্টন হৈছে 10 লিটাৰ তেল আৰু যিটো চাউল 500 টকাতে 25 কিলো কিনিছিলোঁ এটা 700 টাকা এটা চলাতে বহুত দাম হৈছে তাৰমানে আগৰ সেই ব্যাপারও নাই পরিবেশও নাই এনে আপোনালোকৰ পৰিয়াল চলোৱাটো অসুবিধা হ'ব নালাগে কাৰণ আপোনাকে ৰাতিপুৱা 3টা বাজিব 10 মিনিট থকাৰ পৰা আৰম্ভ কৰে বেপাৰ আৰু পুৱা কেতালকে চলাই 11টা মান বাজে 11টা মান বাজে ইয়াতে থাকে নে ইয়াতে থাকে গণেশগুৰি গণেশগুৰিতে আৰু 11টা বজাত বজাৰকে পুৰা ভিৰ থাকে দোকান ভিৰ নহয় আপোনাৰ মানে যেনে কৈ আছে এনেকুৱা আৰু দুই এনকে আহি থাকে খাই থাকে যাই থাকে আৰু আগৰ দৰে ভিৰ নাই আগৰ ধুলি না হ আমি ডাক্তাতে উঠিছোঁ উঠি ফেলে এই কেক কাটছোঁ তেল পিঠা কাটছোঁ গা চা ধুই অলে হাতে আরে জাত অলে আহিছোঁ এখন পথে 3টা 15 মিনিটমান আগত আহি পাওঁ আৰু ৰাতি 1:30তে উঠে অ 1:30তে উঠে 1:30ৰ পৰা আপোনাকে কাম কৰি থাকে অ আৰু কুয়ে কেতিয়া তেনে হলে আপোনাক 11টা 11:30 ইয়াৰ পৰা গৈ পেলাই কুয়ে ৰাতি 11:30 1:30 হয় ইয়াৰ পৰা যাই ফেলে হোৱাতে 1:30 বাজে আৰু 1:30 3টা এইটো টেকেলি মুখত দিয়া পিঠা বনাই আছে ন এ কিমান মান বিক্রি যায় এবু এটা আমার হিসাব না হয় আর কিমান মান বিক্রি যায় আমি সাগুড়া তো আকা লাগে ফুন্ডু না ফুন্ডি ফেলে তারপর পেকিং করে লই হে আহ না আপনাকে রাতে খুয়ে কে দিয়া সাড়ে এগারোটা সাড়ে এগারোটা খুয়ে এগারোটা মানে বাকি দিনের সময় দোকান বন্ধ হওয়ার পাশে নখুয়ে হু আপনার এরপরাই যাই ঘরের কাম বন করে রান্না বাড়া করে খাই লই আর এটা মানুষ পাই হু 5টা বাজাক লেগে 5টা গধুলি 5টার পর গধুলা বন আরম্ভ করো রাতে 1টা তক মাত্র আপনাকে 3 4 ঘন্টা হে খোয়া হয় মানে আপনার লড়া চলি মোর চলি জনে লড়াটা আর তে লগে পড়ি আছে চলি তো বিয়া দা গেছি লড়া তো ভাবি আছে পড়ি আছে কত পড়ে কি পড়ে এই অহাবার মেট্রিক দিব আর তে লগে পড়া শোনা করার ক্ষেত্র বেলেক তো আপনার মাধ্যম নাই মানে আপোনালোকে উপার্জনৰ এই উপার্জনৰে তেওঁলোকক পঢ়া শুনা কৰাই আছে না প্ৰাইভেটত পঢ়াব পৰা নাই আৰু এই পৰ্যায়তে প্ৰাইভেটত কেনেকৈ পঢ়া ঘৰ ভাড়া দিন খাই লৈ চৰকাৰী স্কুলতে পঢ়াইছে গুৱাহাটীত আপোনালোকে ভাড়া থাকে অঁ গুৱাহাটীত আপোনালোকে ভাড়া থাকে আৰু এনেই অৰিজিনেল আপোনালোকৰ ঘৰ নলবাৰী নলবাৰীত ঘৰ নলবাৰী বাল্লাঘাট এটা তো ইয়াত দোকান দিয়া কিমান বছৰ হ'ল 15 বছৰ হ'ল এটা দোকান দিয়া 15 বছৰ হ'ল 15 বছৰ ধৰি ইয়াতে আপোনালোকে দোকান দি আছে ইয়াতে দোকান দি আছে এই গণেশগুৰি ফ্লাইঅভাৰৰ কাষতে মানে এই 15 বছৰত আপোনালোকে বহুত উত্থান পতন দেখিছে
নাই হেনুকো দেখ না কিন্তু কারো ঘরক না যাকে চলি আছো আৰু কিবা করে ফাটো পার মানে কি বন্ধন সন্ধন লোন লৈছো কিন্তু মানুহ ঘর ভালুয়া নাই আৰু নহাকে চলি আছো আপোনাক কাস্টমার বৰ কিছমান ৰেগুলাৰ কাস্টমার থাকে নে প্ৰায় আহে না হয় ৰেগুলাৰ কাস্টমার প্ৰায় আছে মানে আজি বহুত পুৰণা কাস্টমার আছে যেটো আৰম্ভণিতে আমি দোকান আৰম্ভণিতে কাস্টমার আছিল সেই কাস্টমার ইটো আছে লকডাউনৰ পাছতো আছে সেই কাস্টমার যেনেকুৱা পেপাৰৰ মানুহ আছে পুলিচৰ মানুহ আছে কিছুমান পুলিচৰ মানুহ ৰিটায়াৰ হয় আৰু ৰিটায়াৰ নাছি নহয় সেইকলা মানুহ আছে আপোনাৰ কিমান দূৰৰ পৰা আহে ভৰলৰ পৰা চাহ খাব আহে একেলগে কিমান দোকান পাৰ হৈ চাহ খাব গালি গাড়ীত তেল ফুটি ফেলে কিন্তু ৰেগুলাৰ কাষ্টমাৰ কাৰণে আহে আৰু এই বাইদেউ কাষলৈ আহিলোঁ বাইদেৱে নিজৰ গোটেই জীৱনৰ বৰ্ণনাখিনি দিলে কেনেধৰণে তেওঁলোকে পৰিয়াল চলাই আছে আৰু কি কি সমস্যাৰ তেওঁলোক সন্মুখীন হৈছে সামগ্ৰীৰ দাম বাঢ়িছে কিন্তু সামগ্ৰীৰ দাম বঢ়াৰ মাজতো তেওঁলোকে নিজৰ এই ব্যৱসায় চলাই আছে কাৰণ চলাবই লাগিব এই ব্যৱসায় তেওঁলোকৰ উপাৰ্জনৰ একমাত্ৰ মাধ্যম এই ব্যৱসায় কৰিয়েই তেওঁলোকে পৰিয়াল পোহপাল দি আছে আৰু পুৱাৰ মহানগৰী ব্যস্ত হৈ পৰিছে ব্যস্ত মহানগৰীত এতিয়া লাহে লাহে ভিৰ বাঢ়িছে বাইদেউৰ দোকানতো ভিৰ বাঢ়িছে আমিও লাল চাহ লৈছোঁ আমি আটাইকেইজনে লাল চাহ আৰু টেকেলি মুখত দিয়া পিঠা আমি খাম নাৰিকল চেনি গুড় আনি কিছুমানে গুড়ো দি আছো গুড় খোৱা মানুহ বনাই দাম গুড় আনি থৈ দিছো স্পেচিয়েল নাৰিকল আৰু চেনিৰে আৰু কোনোবাক লাগিলে গুড় বনাই দিওঁ ৰাখি থৈ দিছো এইটো খুব পপুলাৰ হয় টেকলি মুখত দিয়া পিঠাটো ভাল লাগে আৰু গুড়ৰো এটা ইয়াত সংমিশ্ৰণ থাকে আৰু লগতে এইটো কি পিঠা তেল পিঠা তেল পিঠা ৰাতিপুৱা ৰাতিপুৱা তেল পিঠা খাই জানো মানুহ গেষ্ট্ৰিক হৈ যাব চুগাৰ হোৱা মানুহৰ কাৰণেও তেওঁলোকে ফেচিলিটি ৰাখিছে চুগাৰ ফ্ৰী পিঠা ৰাখিছে লগত বাকীটো আপোনাৰ মিঠাই আৰু চাওক আপোনালোকে টেকেলি মুখত দিয়া পিঠাটো ভালকৈ এবাৰ ইয়াত চেনি আৰু এইটো বৰা চাউল ন আইজং চাউল চেনি আৰু আইজং চাউল পুৰা লোকেল আৰু খাটি লোকেল এটা বাইক লৈছোঁ এই বাইকটো মানে খোৱাৰ সময়ত পেটটো ঠিকে ৰাখে আৰু সাধাৰণতে মানুহ ওলাই আহিলে হস্পিটেলত থকা মানুহ বা নাচুকা ৰহা মানুহ তেওঁলোকে টেকেলি মুখত দিয়া পিঠা আৰু লাল চাহে বেছিভাগ গ্ৰহণ কৰে সেইকাৰণে আমি অলপ টেষ্টটো লৈ লৈছোঁ মজা লাগিছে আৰু এয়া ৰাতিপুৱাৰ সময়তো আমি বৰ ভালকৈ কটালোঁ আমি টেকেলি মুখত দিয়া পিঠা লাল চাহ খালোঁ খুব ভাল লাগিল জুমন থেংক ইউ খুব মজা লাগিল ভাল লাগিল খানাৰ আয়োজন কৰিম একেলগে পাহাৰৰ ওপৰত খানা আপোনালোকে চাই থাকিব থেংক ইউ বাই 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 বাই